শিবসাগৰত নৃশংস ঘটনা পত্নী পুত্ৰ কন্যা লগ লাগি এজনক হত্যা কৰাৰ অভিযোগ দীৰ্ঘদিনৰ পৰা পত্নীয়ে স্বামী অজিত বৰুৱাৰ ওপৰত অত্যাচাৰ কৰি অহাৰ অভিযোগ চুবুৰীয়াৰ মৰিয়াই মৰিয়াই পত্নী কন্যা তথা পুত্ৰই হত্যা কৰাৰ অভিযোগ মৃত্যুৰ পূৰ্বে স্বামী অজিত বৰুৱাই ভিডিঅ' যোগে অৱগত কৰিলে পত্নীৰ নিৰ্যাতনৰ সবিশেষ উল্লেখযোগ্য যে দীৰ্ঘদিনৰ পৰা পত্নী কন্যা আৰু পুত্ৰই পাৰিবাৰিক কণ্ডলৰ বাবে মাৰপিট কৰি অহাৰো অভিযোগ উত্থাপন হৈছে বৰ্তমান অজিত বৰুৱাৰ পত্নী কন্যা আৰু পুত্ৰ শিৱসাগৰ সদৰ থানাত উঠা বচা কৰি থকা হৈছে